guys, hokole bhale asage and happy Lakshmi Puja to everyone. So aji moi Lakshmi Puja boli eta vlog bana boli bhabilu. Etia moi decoration korim. Decoration man tenuka eku puja man ekdom dangor ke napatu. Just khorot olop moi simple ekdom একদম সিম্পল মই নাজানো রঙ্গোলি আঁকিব স্টিল মই কিবা এটা আঁকো যি জানো ঘৰত ময়ে কৰোঁ এইটো সৰুৰ পৰা লক্ষ্মী পূজা বা দিৱালী মই ৰঙ্গোলি আঁকো তো এইটো আঁকিম আৰু এতিয়া চাই থাকক আপোনালোকে আৰু এটা কথা ক'ব খুজিছোঁ যে আজি মোৰ ভ্লগটোত এটা স্পেচিয়েল বস্তু দেখা হ'ব আজি মোৰ লক্ষ্মী পূজাৰ দিনা মোৰ মেক্সৰ বাৰ্থডে হয় মানে মেক্সে লক্ষ্মী পূজাতে জন্ম হৈছিল তো সেইকাৰণে আমি চব এভৰি ইয়েৰ লক্ষ্মী পূজাত আমি তার বার্থডে সেলিব্রেট করো সো সেইকাৰণে বহুত হ্যাপি আর মই হ্যাপি কারণ মই হোস্টেলের পর আহিছে এটু পাইছো যে লক্ষ্মী পূজা লগতে ম্যাক্সর বার্থডে সো মোর ভ্লগটো চাই থাকক কেনকা পাই আশা করো ভালে পাই যাতে চাই পেলাই সো এটা দেখাই আছো ঘরের কেনকা কি প্রিপারেশন এনেকা একু ইমান ডাঙরকে নহয় যে জাস্ট সিম্পল মই রঙ্গোলি আঁকি মায়ে অল্প এখন হরাই দিব ম্যাক্সর বার্থডে বলেও লক্ষ্মী পূজা বলেও এখন হরাই দিব চাই থাকক এতিয়া কেনেকুৱা পায় ভিডিঅ'টো কমেন্ট কৰিব সবে আহিব বাৰ্থডে বয় বহি পেলাই চাই আছে সেইটো আমাৰ নেক্সট পিটাই বহি চাই আছে আমাৰ বাৰ্থডে বয় হেল্ল' বেবি এয়া শুই গ'ল মৰম কৰি দিয়াৰ লগে লগে তাক এতিয়া মৰম লাগে বেলুন পোকে আছে মেক্সৰ বাৰ্থডে কাৰণে বেলুনটো লাগে ৰবা এই বাহিৰটো কি ধুনীয়া লাগিছে চাওক মই সজাইছোঁ চাকিকেইটা বাৰু মায়ে লগাই দিছে ডিজাইনটো মই কৰিছোঁ কেনেকুৱা হয় ক'ব কমেণ্ট কৰিব মোৰ ভিডিঅ'টোত আৰু এইকেইটা একদম চিম্পলকৈ কৰিছোঁ মই এনেকৈ মই ইমান নাজানো আৰু ষ্টিল কিবা এটা কৰোঁ আৰু তো গাইজ মই ৰেডি হৈছোঁ মন্দিৰ যাবৰ কাৰণে ফ্ৰেছ হৈ ল'লোঁ অলপ কাৰণ কৰ ৰংগোলী আঁকিলোঁ ন তো এতিয়া মন্দিৰ যাম লক্ষ্মী পূজা বুলি অলপ মই বেলতলাতে লক্ষী মন্দিৰত যাম আজি তাতে মানে যাবৰ কাৰণে ৰেডি হৈ লৈছোঁ মন গ'ল চাদৰ মেখেলা পিন্ধিব সেইকাৰণে চাদৰ মেখেলাই পিন্ধিলোঁ তো এতিয়া যাব লৈছোঁ আৰু তো চাই থাকক মোৰ ভ্লগটো প্ৰসাদ দিছে খাম এতিয়া আজি যিহেতু দিনটো ফাষ্টিঙতে আছিলোঁ তো এতিয়া খাম ফাইনেলি মাৰ শৰাইখন আগবঢ়ালে এতিয়া শৰাইখন ভাঙি পেলাই প্ৰসাদ বিলাইছে তো খাওঁ আৰু এই চিৰা নাৰিকলেদি বনাইছে তাৰপিছত এইটো নাৰিকলৰ বনাইছে এইটো চুজি তাৰপিছত পায়স বুন্দিয়াৰ লাড্ডু তাৰপিছত এইটো সন্দেশ আৰু এইবোৰ বুট আপেল অৰেঞ্জ বানানা তাৰপিছত এনেকৈ দিছে আৰু এতিয়া খাম মই